কোটি মুখ দেখিতে তৰহ উচ্চদন্ত চয় যেন তিলোচনয়া ভাষ এহি মতে আন আছে অস্ত হস্ত যত পিতিৰ নাৰীক বান্ধি আছয় হিৰত তাহাৰ শুনিত চয় লাগিছে কেশত ঘোৰ মূৰ্তি দেখি আতি তোমাৰ হতত ওপৰক তুলি আছে দুয়ো কণ হৰি দিগ গজ সকলে কাম্পে আতি ভয় হৰি তোমাৰ নাৰদ শুনি কৰোষ্টৰ নায় অধিক মাৰিলা নখে দেখি ধাতু যায় হেহি মতে ঘূৰ দেখি যাহাৰ ৰূপত আতখন্তে ভয়ময়ী নকৰো হতত এজাত খন্তে তখময়ী করুণারায়ণ তোমার আগত কহু হয়াব দমন সংসার চক্রত দুখ যতে কয়া সহয় তাকম্বাৰ লগে ময়ো আছো কৃপাময় তাত হতে ভয় মোৰ হততে আছয় কৃপালু বৎসল সেৱা কহিলো নিশ্চয় সংসাৰত ভূমি ফুৰে যত পানিছয় তাকম্বাৰ সংগে ময়ো আছো কৃপাময় নিজ কৰ্মৰূপে বন্ধ হুয়া সমস্তৰ সংগে বিষয় ভোগ কয়াকা কৰো মহাৰংগে হে পুৰুষোত্তময়াবে তোমাৰ চৰণ কায় বাক্য মনে মই পকিলো হৰণ সকল জনিত ময়ো ভূমি সুহদায় একতে প্ৰভুৰ মূৰ দাস জ্ঞান নাই দাস দাস্য ভাৱ ভকতি কয় উপদেশ দিয়া তেবে সে তোমাক পাওঁ সংসাৰ এৰুৱা হেনয় প্ৰিয় হেতু জন্ম সংযোগ বিয়োগ হেহি হেতু জন্ম শুবে মনুষ্যৰ ভোগ হেহি জনি যায় শুকয় গণিদহয় এক দুখ নাহি এক সুখ নাহি কয় শুনা কৃপাময় বুলি বাহা দুখৰ কাৰণে প্ৰতিকাৰ সি দুখ জানিবা সুখ নাহি কয় আৰ তোমাত নাহিকে বুদ্ধি মহাভয়ংকৰ জন্ম মৰণৰ হেতু হুৱে বাৰম্বাৰ উপজু মৰো শুনা জানো হাৰে হাৰে এহি হেতুকে জ্ঞান নাহিকে আমাৰে হে বিষ্ণু নিস্তাৰিলো পাৰ কৰিও তজু দাস কৰি হৰি মোহ কলো
কাৰণে আমাৰ ভকতি খোজাৰ তাহাকে কওঁ নাথ তুমি শুনিবাৰ হে প্ৰভু হে হৰিত জুময়ী দাস স্বৰূপত তুমি প্ৰিয় সোৱাদ দেৱতাৰ মহোত্তৰ হেনয় তোমাৰ লীলা কথা শুনিয়া দুখ সংসাৰত সুখে তৰি বহু গয়া ৰাগদিও মুক্ত হৈতে সংগ বিষয়ৰা তজু ভকতৰ সংগ লৈ ভোগত ধৰ তব পদ যোগে মাত্ৰ কৰি আশ্ৰয় মহাজ্ঞানৱন্তয়াতি পথক জান তাই স্বভাৱ ভক্তি হিতু সততে কয় তজু অনুগ্ৰহে তাৰ শংখ শুভয় তেবে শুবে বিষয়ত মহাবিৰকিত ভগৱন্ত বিষয়ত নেৰে তাৰ মতি তাক মুখে দুখে আৰু হইবে নপাৰয় মহাৰঙ্গে ইটো ভৱ সংসাৰ তৰয় বুলিবা দুখে তত্ত্ব যিটো জনময় তাৰ প্ৰতিকাৰ লোকে দেখিবে নিশ্চয় মোৰো দাস্য ভাৱ ভাৰ কিহত লাগয় তাহাৰ উত্তৰ কহোঁ শুনা কি পাময় দুখে মগ্ন হৈ আছে সংসাৰত যত তাৰ প্ৰতিক্ৰিয়া আৰ নাহি কেলোকত জিভাষাৰী ৰূপ দুহি কয় মাত্ৰ গুচি থাকে সিটো খচয় তোমাক এৰিয়া কৰে আশ্ৰয়ত তথাপিতো দুখতাৰ দেখি লোকত তাৰ একো কালে প্ৰভু দুখ নুগুচয় তোমাতে কহোঁ নৰসিংহ কি পাময় পালন ভূষণ দুখ সততে কৰয় প্ৰীতি মাতি পুতে হৰ হৰ নলবয় আছিল পূৰ্বে কাটিবাক লাগিয়া পুত্ৰ বিকিলে পিতৃত মাতৃত হতে দেখিয়া মৰণ ৰোগী গয়া ঔষধত লয় হৰণ ঔষধ হিতে হিতু মৰয় নৰহৰি নিহৰি সমুদ্ৰ মাজতে মনৰে নৌকা দিহ কৰি তাহাত হৰণ লবে তৰিবা কয়াখে তল যায় হবে হমে দেখিও আবাসে কিছু দহি কয় ঘোৰ সংসাৰী হুয় তুমি দিনে তাৰ নাহিকে সংসাৰত কাৰ্যকাৰণ হৰি তুমিহে সতত বুলি বাহা কদাচিতো কোন ঠাইত আছে তাহাৰ কথা কহোঁ না দেৱ পাছে জগতৰে আত্মা তুমি প্ৰভু ভগৱন্ত
সৰ্বকাৰ্য তত্ত্ব হৰি তুমিহে অনন্ত জগায়াদি কৰি যত দেৱয় পূজনিত সমস্তে দেৱতা যত কাৰ্য কৰন্ত তোমাৰে হেৰু কহবে নুহিকে পৃথক যিটো তুমি তোমাতে হে কহে প্ৰপনেশক তোমাৰ কটাইকা হুবে যতেকে জগত এতেকেহে তুমি কৰ্তা নিশ্চয় সতত হে কৰ্তা তুমি সমাৰব কাৰণ যাহাৰ সম্বন্ধে হুবে যত অদ্ভুতগণ যাতহতে হুৱে কোনো তাতে হুৱে লীন অপাদান কৰ্তা তুমি প্ৰভু উদাসীন তুমি সম্প্ৰদায় প্ৰভু কৰ্তা কৰ্মস্বয় তাতো বিভক্তিৰ অৰ্থ তুমিহে নিশ্চয় বিষণৰ পদ ব্যয় যতে ক আন সংসাৰত শব্দ আশ্ৰয় যতে ক তুমি বিনে বিচাৰত আন বস্তু নাই সমস্তে আপুনি হুয়া আশা সদায় প্ৰকৃতি উৎপন্ন কৰা তুমি সদায় অনেক সংসাৰ হাতে তীক্ষণে তুমি দয়াময় এহি হেতুতে নাহিকে ৰক্ষা কৰ তুমি বিনে আন তুমি নিত্য মুক্ত প্ৰভু ভকতৰ প্ৰাণ তোমাৰ চৰণে মই লৈলো শৰণ মোক ৰক্ষা কৰা প্ৰভু দেৱ জনাৰ্দন তোমাৰে ভজিতো পুৰুষ মহেতা গজাইক কৰিয়া দেৱে মায়া কষা লিংগে প্ৰধান জীৱ অনেক আশ্ৰয় আনন্দিত হৈয়া দেৱী আপুনি শ্ৰদ্ধেয় কালে হুবে কৰে যত মায়াৰ গুণক মনে আঁকি অনুগত হুবয় কৰ্মক বেদে কহি আছে অসংখ্যাত কৰ্মৰ যত তাতে গয়া পুনু পুনু প্ৰবক্তা সতত অবিদ্যায় মোহ হৈয়া নজানে পুৰুষে সম্পত্তিৰ অৰ্থে কৰ্ম কৰয় দেখে ঘৰ অভিযুক্ত ইটো কিমতে পুৰুষে তাক তৰিবে সতত হে অজিতৰ নৰ সিংহ কৃপাময় তোমাক নভজে যিটো নৰ দুৰাশয় মনেও সংসাৰ
তৰিবাক নাপায় তোমাৰ আগত মই কহিলো নিশ্চয় বুলিবা মোৰৈ আছে ময়ো কলো নাবিধ কৰ্ম বাৰে বাৰো মায়াই সহিতে মোৰ নাহিকে বিশেষ জীৱত বিশেষতা আপোনাৰ চৈতন্য অকতি নাৰায়ণ যিনি আছে ইন্দ্ৰিয় আদি বুদ্ধি গুণ মন কালহ গতিৰে যিটো পহৰা মায়াক এতেকে বৈশ্য হবে কহিলো তাক কল্পীৰয় আছে যিটো সংসাৰক তাত পৰি আছে তুমি যতনৰ লোক যেন কুখিয়াৰ পেৰে কলত জান্তিয়া হে হিমতে সংসাৰত আছে পিয়া পায়া প্রভু পখিল বুলিবাহ পিতিৰ বুগ বুঞ্জিউগ সংসাৰক লাগি তুমি এৰা ভয় হুক তোমাৰ পিতিৰ ৰাইজ বহু নিশ্চয় হেন যদি বোলা শুনা দেৱ কি পাময় কৃষ্ণ স্বর্গতয়া সয় ভোগ অপরয়নে দিগপাল হবর বিভব আছে যত তাকমার আয়ু যত জানো ঐ সুখে জানা মনে আকবান সত মোৰ কোনো তাক বাঞ্চা নাহি কে মনত মোৰ পিতি কোপ কৰি কটাক্ষ কৰয় যত দি
হয়ত কম্পয় যতে গভীমান খণ্ড খণ্ড হুয়ে ধরে কৃষ্ণ মোহিতুল কাগ ভবে ভবে হরা মরে তাহাকে মারিলা তুমি কথায় করিয়া ধরতনি কথায় ঘেরা আসন তপরিয়া ও তার হেতু কহু মই দেব কি পাময় তনুধাৰী সমস্তৰ ভোক নিশ্চয় সকলে জানো কহু তোমাৰ আগত আয়ুচিৰি বিভগ ইন্দ্ৰিয় সুখ যত কহিমা কৰি যত ভোগ ছয় দিছো মোৰ মনে মানসা নাহি দয়াময় বুলিবা হাতে অত মানস কৃপাময় তোমার আগত মহাভয় তুমি কাল মূৰ্তি সমস্তকে কৰা নাখ পৰম বিক্ৰম তুমি শুনা জগবাস অনিমাদি যত তাকো নাবাচুহ তোমাৰ আগত মই দিহ কৰি কহোঁ বর্তমান কালে যত আছে ভোগ ছয় ঘন মানস ভোলা কৃপাময় পরম মধুর বুলি কর্ণরয়ানন্দ মৃগতি সিনা যেন মিশা সদা সদানন্দ ৰোগৰ উধৱ আন যিটো কলে বৰ আত দুখ আশা কৰে বৰ উনৰ ইটো কলে বৰ একতিলে নষ্ট হৈব মৰি গয়ো নৰকত ভুঞ্জি আহি তুৰৈব যিহেতু বালহী কয় হবে বীৰকত তাহাক কহৌ প্ৰভু তোমাৰ আগত যদ্যপি জানয় দুখ সংসাৰ নিশ্চয় তথাপিতো বীৰকত হৈবে নপাৰয় কাম দুখ নভ মধ্য তুল্য ইটো ভৈল ইহাকে আখে সিটো ৰখা তলে গৈল সুখৰ নিমিত্তে দুখ অনেক পাবয় সুখক আশায়ে ব্যগ্ৰ সততে কৰয় হৰি ভজিবাকো অপহৰণ পাইলে কয়তেকে মৰি ঘৰ নৰকে যাইলে বুলিবা তুমি কেনে ভৈৰৱীৰ কত তাকো কহু নৰসিংহ তোমাৰ আগত যোগ্য নুহি কতো প্ৰভু বুজিবে তোমাক তথাপিতো কি পাহৰি কহিও আমাক কৈৰময় ৰজগুণে অসুৰ দুজন অসুৰ কুলৰ হুয়াই আছো উত্তপন
এই হস্ত পদ্মমূল মাথে রূপিয়া অনুগ কৰিলো হাও তুমি কৃপাময় তোমাৰ মহিমা কোনে বুজিবে পাবয় অনুপম যেন সন্তাপক কৰে দূৰ মোক তুমি কৃপাই আজি কৰিলা প্ৰচুৰ মোহৰ ফুলুঘৰ ধয়া তপৰে আৰণাই ৰমা মহাদেৱ বাঞ্চয় সদায় চিত্ৰ